অৱশেষত অন্ত পৰিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিবাদ জাতীয় সংগীত পৰিৱেশনেৰে প্ৰতিবাদ ভংগ কৰিলে শিক্ষাৰ্থী সমাজে নিশা প্ৰায় চাৰে বাৰ বজাত অন্ত পৰে ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ আশ্বাসত অন্ত পৰিল প্ৰতিবাদী কাৰ্যসূচী উল্লেখযোগ্য যে গুৱাহাটী বিশ্ববিদ্যালয় নিৰ্বাচনৰ ফলাফলৰ দিনা নিশা হৈছিল সংঘাত আৰ চি চি ওৱান আৰু আৰ চি চি টু হোষ্টেলৰ একাংশ ছাত্ৰৰ মাজত হৈছিল সংঘাত সেইবাবেই প্ৰশাসনে খালী কৰাৰ নিৰ্দেশ দিছিল আৱাস দুয়োটা কিন্তু সেই সিদ্ধান্ত মানি লোৱা নাছিল হোষ্টেলৰ ছাত্ৰসকলে শনিবাৰে পুৱা হোষ্টেল দুখনৰ ৰান্ধনী আঁতৰাই দিয়া হৈছিল বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰা হৈছিল যোগান বন্ধ কৰি দিয়া হৈছিল পানীৰো সেইবাবে বিয়লিৰ পৰা বিশ্ববিদ্যালয়ৰ ছাত্ৰসকলে এনেধৰণে সাব্যস্ত কৰিছিল প্ৰতিবাদ আৰু উপাচাৰ্যৰ বাসগৃহৰ সন্মুখতে প্ৰতিবাদ সাব্যস্ত কৰিছিল ছাত্ৰ সমাজে নিশা প্ৰায় বাৰ বজালৈ ছাত্ৰ ছাত্ৰীসকলে উত্তাল কৰি তুলিছিল পৰিৱেশ কেইবাটাও ছাত্ৰাবাসৰ শতাধিক ছাত্ৰ ছাত্ৰীয়ে এনেধৰণে সাব্যস্ত কৰিছিল প্ৰতিবাদ শেষত ছাত্রসল চারিজন প্ৰতিনিধিৰ সহ নিশাই হয়েছিল আলোচনা আলোচনাত মিলিত হয় উপাচার্য আর ছাত্র প্রতিনিধি স্মারকপত্রর ভিত্তিত কর্তৃপক্ষের পূর্বর নির্দেশ প্রত্যাহারের শাস দিয়ে মৌখিকভাৱে মৌখিকভাবে বাতিল করে সকল নির্দেশনা আৰু সোমবাৰে অৰ্থাৎ আজি দিনৰ এঘাৰ বজাত দাখিল কৰিব লিখিত নিৰ্দেশনা এই প্ৰতিশ্ৰুতি দিছে ইতিমধ্যে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই শেষত এনেধৰণে জাতীয় সংগীত পৰিৱেশন কৰি প্ৰতিবাদ ভংগ কৰে ছাত্ৰ সমাজে নিৰ্দেশনা প্ৰকাশ নাপালে পুনৰ আন্দোলনৰ হুংকাৰ দিছে ছাত্ৰ ছাত্ৰীসকলে আমাক বিদ্যুৎ যোগান দিছে এতিয়া আমাৰ হোষ্টেলত কাৰেণ্ট আহিছে পানী সোনকালে দিব তাৰপিছত তিনি নম্বৰ দাবী আছিল আৱাস দুখনৰ ৰান্ধনীসকলক পুনৰ কৰ্মত নিয়োগ কৰক এইটো তেওঁলোকে কৰি দিম বুলি কৈছে আৱাস দুখনৰ আৱাসীসকলক মা মৰ্যাদা সহকাৰে আৱাস দুখনতে থকাৰ নিশ্চিতি প্ৰদান কৰক তেওঁলোকে আমি আৱাস আমাৰ নিজৰ আৱাসতে থাকিব পাৰিম বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰু পাঁচ নং দফা আছিল বিভাগীয় প্ৰধান আৰু আৱাস নিবাসৰ অধীক্ষকসকলৰ দ্বাৰা ছাত্ৰ ছাত্ৰীক ভাবুকি দিয়া বন্ধ কৰক আৰু ছয় নং দফা আছিল আৱাস আৱাস দুখনৰ নাম সলন্য কৰি পূৰ্বৰ নাম সম্পূৰ্ণৰূপে বাহাল ৰাখক নামো সম্পূৰ্ণৰূপে বহল বাহাল ৰাখিব আৰু আমাৰ দাবীখিনি মানি লৈছে ছুপাৰ চিনিয়ৰৰ ক্ষেত্ৰত তেওঁলোকে এটা কথা জনাইছে যে যিসকল লিগেলী থাকিবলগীয়া ছাত্ৰ যিসকল এতিয়া পঢ়ি আছে গুৱাহাটী বিশ্ববি তেওঁলোকহে থাকিবলৈ পাব আমিও সেই কথাটোত স্নাতকোত্তৰ ছাত্ৰ সন্থা আৰু দুয়োখন আৱাসে আমিও সেইটোত সন্মতি প্ৰদান কৰিছোঁ যে হয় আৱাস আৱাসত অকল আমাৰ লিগেলসকল থাকক যিসকল ছুপাৰ চিনিয়ৰ তেওঁলোক মানে অঁ তেওঁলোক থাকিব নালাগে